নমস্কার বন্ধু বান্ধৱী সকল, স্বাগতম জানাইছোঁ আমাৰ চেনেললৈ। আপোনালোকে নতুনকৈ আহিছে যদি চেনেলটো ছাবস্ক্রাইব কৰি দিব, লগতে বেল আইকনটো বজাই দিব। অতি সুখবৰ, আপোনালোকে সহজতে এপ্লাই কৰিব পাৰিব। আপোনালোকে বিচিলত কিদৰে আবেদন কৰিব মই অতি সহজতে আপোনাক শিকাই দিম। আপুনি ভিডিঅ'টো ষ্টেপ বাই ষ্টেপ চাই ল'ব। বহুকেইটা পদ আছে, শিক্ষাগত অৰ্হতা মেট্ৰিক পাছৰ পৰা বি এ পাছলৈকে আছে, আপোনালোকে এপ্লাই কৰিব পাৰিব। আহক ভিডিঅ'টো আৰম্ভ কৰোঁ। এই ৱেবছাইটটোৰ লিংক মই ডিছক্ৰিপশ্যনত দি থ'ম, আপুনি সেই ডিছক্ৰিপশ্যনৰ পৰা আহি এই পেজটোলৈ আহিব পাৰিব। ৰেজিষ্ট্ৰেশ্যনত ক্লিক কৰি দিব। ৰেজিষ্ট্ৰেশ্যন ফৰ্মখন বনাব, ছিলেক্ট পষ্টত আপুনি পষ্টটো ছিলেক্ট কৰিব। আপুনি যদি বি এ পাছ কৰিছে তেতিয়াহ'লে ইনভেষ্টিগেটৰত ছিলেক্ট কৰিব, আৰু যদি আপুনি মেট্ৰিক পাছ কৰিছে তেতিয়া মাল্টি টাস্ক টেবত ক্লিক কৰিব। আপোনাৰ শিক্ষাগত অৰ্হতা মতে আপুনি পষ্টকেইটা ছিলেক্ট কৰিব। এপ্লাই কৰাজনৰ এপ্লিকেণ্ট নেমটো লিখি দিব। ইয়াত ডেট অফ বাৰ্থটো আপুনি কেলেণ্ডাৰখনত ক্লিক কৰি আপুনি ডেট অফ বাৰ্থটো দি দিব। ইয়াৰ পৰা আপোনাৰ ইমেইল আইডিটো ইয়াত দি দিব, লগতে এইফালে মোবাইল নাম্বাৰটো দি দিব, জেণ্ডাৰটো মেল ফিমেল দি দিব, আপোনাৰ মেৰিড ষ্টেটাছটো দি দিব, আনমেৰিড হ'লে আনমেৰিড দিব, মেৰিড হ'লে মেৰিড দিব, আপোনাৰ ফাদাৰ্ছ নেমটো দিব, আপুনি যদি বিবাহিত মহিলা হয় তেনেহ'লে হাজবেণ্ডৰ নামটো দি দিব, মাদাৰ্ছ নেম আপোনাৰ মাৰ নামটো দি দিব, কেটাগৰি ছিলেক্ট কৰিব আপুনি এছ চি এছ টি যি হয় দি দিব। ইয়াৰ পৰা পি ডব্লিউ ডি কেণ্ডিডেট হয় যদি ইয়েছ দিব, নহয় যদি ন দিব। ফি এমাউণ্টটো কম বেছি হ'ব, অ' বি চি হ'লে 955, এছ চি হ'লে কম হ'ব। লগতে আপোনাৰ আধাৰ নাম্বাৰ আছে যদি আধাৰ নাম্বাৰটো ইয়াত বহাই দিব। আৰ ইউ এক্স ছাৰ্ভিচমেন, আপুনি যদি এক্স ছাৰ্ভিচমেন হয় তেতিয়াহ'লে ইয়েছ দিব, নহয় যদি ন দিব। নেশ্যনেলিটিটো আপুনি ইণ্ডিয়ান ছিলেক্ট কৰি দিব। কাৰেণ্ট এড্ৰেছ আপোনাৰ এড্ৰেছটো লিখিব, ভিলেজ দিব, পষ্ট অফিচ দিব, পি এছ দিব, ডিষ্ট্ৰিক্ট দিব, চিটি লিখিব, ষ্টেট ছিলেক্ট কৰিব, আপোনাৰ ষ্টেটখন ইয়াৰ পৰা বিচাৰি ষ্টেটখন ছিলেক্ট কৰি ল'ব। ইয়াত পিনক'ডটো বহাই দিব, এড্ৰেছটো ছেম হ'লে আপুনি ছেম এজ কাৰেক্ট এড্ৰেছত টিক চিন লগাই দিব। প্ৰিফাৰেড চিটি অৰ্থাৎ আপোনাৰ এক্সাম চেণ্টাৰটো, আপুনি এক্সাম চেণ্টাৰ ক'ত এক্সাম দিব বিচাৰে আপোনাৰ ওচৰৰ চিটিকেইখন ছিলেক্ট কৰি ল'ব, তিনিওটা বক্সতে দি দিব চিটিকেইখন। ইয়াত আপুনি ফটো আৰু ছিগনেচাৰ আপলোড কৰিব লাগিব, ফটো আৰু ছিগনেচাৰ 100 KB তলত হ'ব লাগিব। আপুনি যদি ফটো আৰু ছিগনেচাৰ ৰিচাৰ্জ কৰিব নাজানে তেতিয়াহ'লে ভিডিঅ' মই আপলোড কৰি থৈ দিয়া আছে চেনেলটোত, আপুনি ডিছক্ৰিপশ্যনত লিংকটো পাই যাব, তাৰ পৰা আপুনি ভিডিঅ'টো চাই ফটো ছিগনেচাৰ কিদৰে ৰিচাৰ্জ বনায় আপুনি শিকি ল'ব। কেপচা নম্বৰটো আপোনাৰ তাতে বেলেগকৈ আহিব, আপুনি সেই কেপচা নম্বৰটো আপুনি এই বক্সটোত বহাই দিব, হেডলাইনটো আপুনি পঢ়ি ল'ব, লগতে আপুনি এই টিক চিনটো লগাই দিব। আপুনি তলৰ পিনে আহি দেখিব ছাবমিট ৰেজিষ্ট্ৰেশ্যন ফৰ্ম, আপুনি তাত ক্লিক কৰি দিব। আপোনাৰ সন্মুখত আকৌ এখন পেজ অ'পেন হ'ব, এডুকেশ্যন এণ্ড ৱৰ্ক এক্সপিৰিয়েঞ্চ ডিটেইলছ, আপুনি গ্ৰেজুৱেট কোনখন ইউনিভাৰ্চিটিৰ পৰা কৰিছে সেইটো লিখি দিব, লগতে ইয়াৰ পাছিংটো দি দিব, লগতে ৰোল নাম্বাৰ, পাৰ্চেণ্টেজ আপুনি কিমান পাইছিলে সেইটো দি দিব। তলত দিয়া আছে যে আপোনাৰ ষ্টেটৰ আপুনি ষ্টেট লেংগুৱেজ জানেনে নাজানে, যদি জানে ইয়াছ দিব, নাজানে যদি নো দি দিব। আৰু তলৰ পিনে আপুনি ছেভ এণ্ড নেক্সট ক্লিক কৰি দিব। আকৌ এনেকৈ প্ৰিভিউ ফৰ্ম বুলি আহিব, আপুনি ভালদৰে এবাৰ চেক কৰি ল'ব আপোনাৰ ডিটেইলছবিলাক সঠিকভাৱে হৈছে নে নাই, আৰু যদি আপোনাৰ ভুল হৈছে তেতিয়াহ'লে মডিফাইড ক্লিক কৰি আপুনি মডিফাই কৰিব পাৰিব, আৰু যদি ভুল হোৱা নাই আপুনি প্ৰচিডটো পে'মেণ্টত ক্লিক কৰি দিব, অ'কে বাটনত ক্লিক কৰি দিব। এনেকৈ আপোনাৰ সন্মুখত পে' অনলাইন বুলি আহিব, পে'মেণ্ট ডিটেইলছ আপুনি তলত পে' অনলাইনত ক্লিক কৰি দিব। এনেকৈ আপোনাৰ লগত পেজ এটা অপেন হ'ব, বিলিং ইনফৰ্মেশ্যন আপুনি তলৰ পিনে আহিব, পে'মেণ্ট ইনফৰ্মেশ্যন দেখিব, ক্ৰেডিট কাৰ্ড, ডেবিট কাৰ্ড, নেট বেংকিং, পে'টিএম, ইউ পি আই, আপুনি ক্ৰেডিট কাৰ্ডেৰেও পে'মেণ্টো কৰিব পাৰে, লগতে নেট বেংকিঙৰ সহায়ত পাৰিব, লগতে আপুনি ইউ পি আই কৰিব পাৰে, ফোনপে, গুগল পে', আপুনি যিটো ভাল পায় সেইটোৰে আপুনি পে'মেণ্টটো কৰি দিলে হ'ল। আপোনাৰ ইউ পি আই আই ডি বহে বা অন্যথা ক্ৰেডিট কাৰ্ডৰ আই ডি বহে আপুনি মেক পে'মেণ্টত ক্লিক কৰি আপুনি পে'মেণ্ট কৰি দিব। পে'মেণ্ট হোৱাৰ পিছত আপোনাৰ মোবাইলত এটা মেছেজ যাব, ইউজাৰ আই ডি এণ্ড পাছৱৰ্ড, আপুনি সেই ইউজাৰ আই ডি আৰু পাছৱৰ্ডটো ইয়াত বহাই আপুনি এপ্লিকেশ্যন ফৰ্মখন ডাউনলোড কৰি ল'ব। ভিডিঅ'টো চোৱাৰ বাবে আপোনালোকক ধন্যবাদ জনাইছোঁ, লগতে আপুনি চেনেলটো ছাবস্ক্ৰাইব কৰিব নাপাহৰিব।